লুচাই পাহাৰত এতিয়া নিৰ্বাচনী বতৰ আৰু চল্লিশটা বিধানসভাযুক্ত মিজোৰাম বিধানসভাৰ আটাইকেইটা সমষ্টিতে নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে। শাসকেই হওক বা বিৰোধীয়ে হওক সকলো নামি পৰিছে পাহাৰৰ অলিয়ে গলিয়ে কন্দৰে সকলোতে কেৱল নিৰ্বাচনী প্ৰচাৰ। এই মুহূৰ্তত আমি উপস্থিত আছোঁ শাসকীয় মিজো নেশ্যনেল ফ্ৰণ্ট অৰ্থাৎ MNFৰ মুখ্য কাৰ্যালয় আইজলৰ, এইটো হ'ল ট্ৰেজাৰী স্কুৱেৰৰ ৰোডত থকা MNFৰ মুখ্য কাৰ্যালয়। আৰু এই কাৰ্যালয়টোৰ পৰাই আচলতে শাসকীয় দলটোৰ ব্লু প্ৰিণ্টসমূহ প্ৰস্তুত হয়। আচলতে কেনেদৰে এইবাৰ নিৰ্বাচনী প্ৰতৰণী পুনৰবাৰ পাৰ হৈ দ্বিতীয়বাৰৰ বাবে একেৰাহে আকৌ শাসনৰ গাড়ীত বহিব পৰা যায় জোৰাম থাংগাৰ নেতৃত্বত, এই দলটোৰ এইসকল হ'ল তেওঁলোকৰ এইবাৰৰ প্ৰতিদ্বন্দ্বী। অৰ্থাৎ চল্লিশটা সমষ্টিত MNFয়ে প্ৰাৰ্থিত্ব দিছে আৰু আটাইকেইটা সমষ্টিত আটাইকেইগৰাকী প্ৰাৰ্থীৰ ঐক্যবদ্ধ ফটো MNFৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত এনেদৰে ৰখা হৈছে। কেমেৰা পাৰ্চন মোৰ সৈতে আছে সঞ্জয় বৰা। সঞ্জয় বৰাই দেখাইছে এয়া হ'ল MNFৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আঁৰি থোৱা হৈছে। এইসকলেই হ'ল সেইসকল প্ৰতিদ্বন্দ্বী যিসকলে এইবাৰ 2023ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইতিমধ্যে আমাৰ হাতত পৰা তথ্যমতে যি হাৰত যেনেদৰে তেওঁলোকে প্ৰচাৰ চলাব লাগিছিল তাতকৈ অধিক হাৰত এইবাৰ তেওঁলোকে বেছিকৈ এইবাৰ নিৰ্বাচনী প্ৰচাৰত নমা দেখা গৈ নামি পৰিছে MNFৰ দলটো। কিয়নো বিৰোধী ZPMৰ ফালৰ পৰাও চল্লিশটা সমষ্টিতেই তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছে আৰু চল্লিশটা সমষ্টিতেই নিৰ্বাচনী প্ৰচাৰ অতি তীব্ৰ হাৰত কৰি তোলাৰ পৰিপ্ৰেক্ষিতত শাসকীয় দলটোৱে ক্ষমতা পুনৰবাৰ তেওঁলোকে কুশীগত কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে। MNFৰ এই মুখ্য কাৰ্যালয়টোতে ইতিমধ্যে ভিতৰৰ চোৱাত আমি দেখিবলৈ পালোঁ যে তেওঁলোকৰ প্ৰতিটো সমষ্টি প্ৰতিখন ডিষ্ট্ৰিক্টত বেলেগ বেলেগকৈ একো একোজন তেওঁলোকৰ পৰ্যবেক্ষক নিয়োগ কৰা হৈছে। ক'ত কেনেদৰে কাম হ'ব, ক'ত কেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলোৱা হ'ব, সেই সকলোসমূহ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী অৰ্থাৎ MNFৰ যিগৰাকী অধ্যক্ষ জোৰাম থাংগাই আজিৰ দিনটোত তেওঁ আইজলৰ সলনি আইজলৰ টাউনৰ আইজল চিটিৰ বাহিৰত নিৰ্বাচনী প্ৰচাৰত অৱতীৰ্ণ হৈ আছে। অহা কাইলৈ মুখ্যমন্ত্ৰী তথা MNFৰ অধ্যক্ষগৰাকীয়ে আইজলৰ নিজৰ সমষ্টিটোত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব বুলি জানিব পৰা গৈছে।